মিঠাই নে পিঠা ধৰিবলৈ টান, কিন্তু সোৱাদৰ ক্ষেত্ৰত যে বহুত বেছি অপূৰ্ব। আৰু সকলোতকৈ ডাঙৰ কথাটো হৈছে এই মিঠা খাদ্যখিনিত না ময়দা আছে না চেনি আছে। আপোনালোকে ভাবিছে চাগে হাও আজি প্ৰিয়ংকাই কি কৈ আছে। হয় হয়, আমাৰ অসমীয়া থলুৱা সকলোবিলাক খাদ্যই পুষ্টিকৰো আৰু খাবলৈ বহুত বেছি জুতি লগা, আৰু আজিৰ এই খাদ্যবিধো তেনেকুৱাই। এতিয়া মই গম পাইছোঁ এই ভিডিঅ'টো দেখি পেলাই আপোনালোকৰ জানিব মন গৈছে মইনো কি বনাইছোঁ, হয়নে? সেইকাৰণে আহকচোন বাৰু আপোনালোকৰ কামত অহা এই ভিডিঅ'টো নিশ্চয় শেষলৈকে চাই থাকক। নমস্কাৰ, মই প্ৰিয়ংকা, আশা কৰোঁ আপোনালোক সকলো বহুত ভালে কুশলে আছে। ভিডিঅ'টোৰ প্ৰথমতে কওঁ যে এই বস্তুটো হয়তো বহুতে ঘৰত বনায়, কিন্তু মই অকণমান বেলেগ ধৰণে বনাবলৈ চেষ্টা কৰিছোঁ। এতিয়া কথাটো হৈছে ৰাতিয়ে ভাত খোৱা চাউল দুই বাতি মই তিয়াই থৈ দিছিলোঁ, আৰু ৰাতিপুৱা এই চাউলখিনি পানী নিগৰাই লৈ শুকানকৈ মিক্সিত গুড়া কৰি ল'লোঁ। তাৰপাছত এই গুড়ি কৰা চাউলখিনি কেৰাহীত শুকানকৈয়ে অলপমান কম জুই দি ভালকৈ সেকি ল'লোঁ। চাউলৰ গুড়িখিনি ঠাণ্ডা হোৱা সময়খিনিতে মিক্সিৰ বাচনটোত মই অলপমান নাৰিকল অলপমান গুড়া কৰি ল'লোঁ, একদম মিহিকৈ গুড়া কৰা নাই। আৰু এটা কথা, ইয়াৰে আগতে ভিডিঅ' এটা দিওঁতে মোক বহুতে কৈছিলে যে মই নাৰিকলৰ বাকলিৰ সৈতে নাৰিকল দিছোঁ। কথা এটা হৈছে কি, নাৰিকলৰ বাকলিখিনিত মানে এই কলা কলাখিনিত আমাৰ শৰীৰক দৰকাৰ হোৱা বহুতখিনি পুষ্টিকৰ বস্তু থাকে, সেইকাৰণে মই এইখিনি পেলাই নিদিওঁ। এতিয়া কোনোবাই যদি পেলাই দি বনায় সেইটো তেওঁৰ নিজস্ব কথা। ইতিমধ্যে চাউলৰ গুড়িখিনি ঠাণ্ডা হ'ল আৰু চাউলৰ গুড়িখিনি মই অন্য এটা পাত্ৰত উলিয়াই ল'লোঁ, আৰু লগতে এই যে গুড়ি কৰিছিলোঁ সেই নাৰিকলখিনি দি মই ভালদৰে পানীয়ে নাৰিকলে চাউলৰ গুড়িয়ে সানি ল'লোঁ। আৰু এটা কথা, কিন্তু ইয়াতে মই চেনি নিমখ একোৱেই দিয়া নাই। আমি আটা মাৰিলে যে এটা প্ৰকাণ্ড লাড্ডু হয়, এই মিশ্ৰণখিনিও মই ঠিক তেনেকুৱা ধৰণে বনাইছোঁ। এতিয়া এই চাউলৰ আৰু নাৰিকলৰ সেই লাড্ডুটোৰ পৰা মই সেই লাড্ডুটোৰ কেইটামান পোৱালি বনাইছোঁ, আৰু পোৱালিকেইটা মই দীঘল দীঘলকৈ বনাইছোঁ। এতিয়া আপোনালোকৰ যেনেকুৱা আকৃতিৰ পোৱালি বনাব মন আপোনালোকে তেনেকৈ বনাব পাৰে। মুঠতে এটা কথা লক্ষ্য ৰাখিলে হ'ল, এই পোৱালিবিলাক পোৱালি যেন হৈ থাকিলে হ'ল, মানে সৰু সৰু হ'লে হ'ল, বেছি ডাঙৰ হ'ব নালাগে। এতিয়া চাওক, সেই চাউলৰ গুড়িৰ লাড্ডুটোৰ পৰা মই ঢেৰ পোৱালি প্ৰস্তুত কৰিলোঁ। এতিয়া পাত্ৰ এটাত এক লিটাৰ গৰুৰ গাখীৰ উতল আহিব দিলোঁ, আৰু মই কম জুই দি উতল অনাই গাখীৰখিনি প্ৰথমতে অলপমান ঘন কৰি লৈছোঁ। তাৰপিছত জুইটো কমাই ৰাখি সাৱধানে চাউলৰ গুড়িৰ লাড্ডুৰ সেই পোৱালিবিলাক এটা এটাকৈ গাখীৰত দি দিলোঁ, আৰু জুইটো কমাই ৰাখি অলপ সময় ঢাকন দি থৈ দিলোঁ। প্ৰায় 5 মিনিটমান পাছত যেতিয়া এই পোৱালিবিলাক অলপ সিজা যেন হৈ গ'ল, তেতিয়া ইয়াতে অলপমান তেজপাত আৰু অলপ আগতে গুড়ি কৰি থৈ দিয়া নাৰিকলো দি দিলোঁ। এইখিনি লৰাই 10 মিনিটমানৰ কাৰণে কম জুইত মই আৰু ঢাকি থৈ দিম। এটা কথা, ইয়াতে মই চেনি নিমখ একোৱেই দিয়া নাই, আপোনালোকে দেখিছে। নিমখ এইকাৰণেই দিয়া নাই কাৰণ যি খাদ্যত গাখীৰ দিয়া হয় সেই খাদ্যত নিমখ দিয়া নহয়। আৰু ভিডিঅ'টোৰ প্ৰথমতে মই কৈছোঁ যে ইয়াতে মই অস্বাস্থ্যকৰ বস্তু ময়দা চেনি একোৱেই ব্যৱহাৰ নকৰোঁ। এতিয়া মই ইয়াতে গুড় দিম, কিন্তু এতিয়াই গুড় নিদিওঁ, কাৰণ গাখীৰ এনেকৈ উতলি থাকিলে বা খাদ্য গাখীৰেৰে প্ৰস্তুত কৰি থাকিলে গুড় দিলে কেতিয়াবা গাখীৰখিনি ফাটি যায়। কেতিয়া গুড় দিম কৈ আছোঁ ৰ'ব। প্ৰায় 10 মিনিটমান পিছত এইখিনি নমাব পৰা হৈ গৈছে। ইয়াতে এতিয়া মই খুন্দি থোৱা ইলাচি আৰু খুন্দি থোৱা আদা দি দিছোঁ। হয়, ইয়াতে খুন্দি থোৱা আদা দিলে খাবৰ কাৰণে বহুত বেছি সোৱাদ লাগে। বাচ, এইখিনি হৈ গ'ল। এতিয়া মই এইখিনি নমাম, আৰু নমোৱাৰ আগে আগে ইয়াতে মই এটা বস্তু দিছোঁ। বস্তুটো হৈছে কেওৰা ৱাটাৰ। এই যে কাষত ফটোখন দেখিছে সেইটো বস্তু, কেওৰা ৱাটাৰ মানে হৈছে কেতেকী ফুলৰ পাতৰ পৰা বনোৱা এবিধ বস্তু, গোলাপ জলৰ দৰে পানী যেন বস্তু, আৰু সেই বস্তুবিধ মিঠাই আৰু মোগলাই ৰেচিপিবিলাকত দিয়া হয়। এতিয়া এই বস্তুবিধত যে মই কেওৰা ৱাটাৰ দিছোঁ, তাৰপিছত এইখিনি খাবৰ কাৰণে এতিয়া তাৰমানে মিঠাইৰ দৰে সোৱাদৰ হ'ব অলপ। আৰু এতিয়া এইখিনি মই বাতিত বাঢ়িছোঁ, আৰু ইয়াৰে ওপৰত মই গুড় দি ভালদৰে মিহলাই দিছোঁ। মানে কথাটো হৈছে মই গোটেইখিনি খাদ্যত একেবাৰে গুড় মিহলি কৰা নাই, যেতিয়া খাওঁ তেতিয়াই গুড় দি লৈছোঁ, নহ'লে গাখীৰখিনি ফাটি যোৱাৰ এটা সম্ভাৱনা থাকে। এতিয়া চাওকচোন, চেনি আৰু ময়দা নোহোৱাকৈয়ে কিমান ধুনীয়া সোৱাদ লগা আৰু শৰীৰৰ কাৰণেও উপকাৰী এবিধ মিঠা বস্তু প্ৰস্তুত হ'ল। এতিয়া এইটো এবিধ পিঠা বুলিও ক'ব পাৰি আৰু নহ'লে ৰসমলাই বুলিও ক'ব পাৰি। ইয়াতে যে মই কেওৰা ৱাটাৰ, ইলাচি, আদা এইবিলাক দিছোঁ, এইবিলাক দিয়াৰ ফলত মানে এইটো পিঠা বুলি ধৰিবৰ কাৰণে অলপ টান লাগে, খাওঁতে সোৱাদটো কিন্তু ৰসমলাইৰ দৰে লাগে। এয়া লাল চাহ এবাতিৰ লগত এয়া আমাৰ পিঠা, লগতে মিঠাই বুলিও ক'ব পাৰি, খাবৰ কাৰণে ৰেডি হৈ গ'ল। এতিয়া আশা কৰোঁ এই ভিডিঅ'টো নিশ্চয় আপোনালোকৰ অকণমান হ'লেও কামত আহিব, আৰু আপোনালোকে যদি ঘৰত এনেদৰে বনাই খাই কেনেকুৱা পায় কমেণ্ট কৰি জনাব, আৰু আপোনালোকে যদি আগৰ পৰাই এনেকুৱা ধৰণৰ বস্তু বনায় তেতিয়াহ'লে কমেণ্ট কৰি জনাব বুলিও আশা ৰাখিলোঁ। ঠিক আছে বাৰু, তেতিয়াহ'লে মোৰ এই কোনোবা এটা অন্য ভিডিঅ'ত আপোনালোকক অতি সোনকালে আকৌ লগ পাই আছোঁ।